नमस्कार बंधु बान्धवी आपनक स्वागत आपनलोर यूट्यूब चेनेल एनी अपडेट्स बंधु आसाम जिडीएसर जी 919 पद आज तर रिजाल्ट के घोषणा कर बहुते अपेक्षा आज रिजाल्ट के घोषणा कर इतिम्य अनलाइन आवेदन कर आठ माह अतिक्रम कर तथा रिजाल्ट घोषणा कर ना बेलेग बेलेग स्टेटर इतिम्य रिजाल्ट घोषणा कर मजते मेसेजक लर्चा सिलेक्शन मेसेज इतिम्य मोर बंधु एटारो आई मेसेज तो आपनलोक मेसेज तो देख हे मेसेज तो फेक है ने ओरिजिनल है इतना कोनो इनफॉरमेशन पोवा हुआ नहीं मैं इतिम्य इंडियन पोस्ट ट्वीट करिसो कि ट्विटर रिप्लाई की आहिसे हे तो आपनलोक देखम भिडियो तो शेष ले सबा और चैनल तो जो नतुन है प्लीज चैनल तो सब्सक्राइब करिबो लगे थका बेल आइकन तो प्रेस करिबो। सो बंधु सकल देखा पासे एटो मेसेज मोर बंधुटर आहिसिल आरो मेसेज तो आहिसे BW इंडियन पोस्टर पर आहिसे आरो इयाते তেওলোকে লিখিছে মিনিষ্ট্রি অব দ্য ফার্স্ট টাইম অনলাইন গ্রামীণ ডাক সেবক এগ্রিমেন্ট রেজিস্ট্রেশন নাম্বার নেম দীপাঙ্কর নাথ ফাদার নেম কমলনাথ DOV 28/9/1993 হ্যাজ বিন সিলেক্ট ফর আসাম। এটো মেসেজ আহিছে আহার লগে লগে তেও মোক হোয়াটসঅ্যাপত এই মেসেজটো দিছে যে মোর ইতিমধ্যে সিলেকশন মেসেজ আহিছে কিন্তু এটো সঁচা নে মিছা মই এতিয়ালৈ গম পোৱা নাই কিন্তু মোৰ বন্ধুটোৰ এনেও পাৰ্চেণ্টেজ ভাল আছে তাৰ 92% হয় 92-something% হয় কিন্তু তেওঁৰ চিলেকশ্যন হোৱা এটা চান্স আছে কিন্তু এতিয়া কথাটো হ'ল মেছেজটো কিমানজনৰ আহিছে সেই বিষয়ে এতিয়ালৈ গম পোৱা হোৱা নাই। যদি আপোনালোকৰো কাৰোবাৰ আহিছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত ইয়েছ বুলি লিখিব আৰু যদি অহা নাই তেতিয়াহ'লে ন' বুলি লিখিব। আৰু মই ইতিমধ্যে ইণ্ডিয়ান পোষ্টত এটা টুইট কৰিছিলোঁ টুইটটো আপোনালোকক দেখুৱাব বিচাৰিছে তাতে কি ৰিপ্লাই আহিছে এই টুইটটো মই কৰিছিলোঁ ডিয়াৰ ছাৰ মাই ফ্ৰেণ্ড ৰিচিভ এ মেছেজ অফ ছিলেকশ্যন ফৰ GDS পোষ্ট ইন আসাম ইজ ইট ফেক অৰ ৰিয়েল বাট অন অফিচিয়েল ৱেবছাইট দেয়াৰ ইজ ন' ৰিজাল্ট প্লিজ ৰিপ্লাই মি। চ' তেওঁলোকে ৰিপ্লাই কি দিছে আপোনালোকে চাই ল'ব পাৰে ইয়াতে তেওঁলোকে দিছে কাইণ্ডলি ভিজিট দ্য ৱেবছাইট AWPOST.IN/GDSonline/4 আপডেট অন রিজাল্ট থ্যাংক ইউ। সো তেওঁলোকে ফেক হয় নে রিয়েল হয় এতিয়ালৈ তেওঁলোকে জনা নাই মই আৰু এটা টুইট কৰিব লাগিব নহলে মই কৰি সেই বিষয়ে জানিব লাগিব। সো বন্ধুসকল এটো ফেক হয় নে অরিজিনাল হয় সেইটো আপোনালোকক সঠিক তথ্য লৈ এটা ভিডিও বনাই আপোনালোকক দিম এই মেসেজটো ফেক হয় নে অরিজিনাল হয় সেইটো আপোনালোকক জনাম আগতে সঠিক তথ্য উলিয়াব লাগিব তাৰপিছতহে আপোনালোকক জনাম। মোৰ চেনেলটো যদি নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যেতিয়া কিবা ভাল খবৰ আহিব তেতিয়া আপোনালোকক ভিডিঅৰ জৰিয়তে ইনফৰমেশ্যন দিম। সো বন্ধুসকল আজিৰ ভিডিঅটো এইখিনি আছিল পৰৱৰ্তী নতুন এটা ভিডিঅৰ হৈতে পুনৰ লগ পোৱাৰ আশাৰে তেতিয়ালৈ জয় অসম।